नमस्कार प्राइम टाइम 18 ৰ হৈতে ষ্টুডিঅত মই পাপৰি নমস্কার ষ্টুডিঅত মই প্ৰাঞ্জল ঘুষকৰ অভিযন্তা জয়ন্ত গোস্বামীৰ বাহগৃহৰ পৰা জব্দ হৈছে 80 লক্ষাধিক টকা দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ ধন গুৱাহাটীৰ হেঙৰাবাৰীৰ বাহগৃহত অব্যাহত আছে অভিযান গুৱাহাটীৰ ৰাজপথত উৎকুষ্ট হৈ গ্ৰেপ্তাৰ হৈছিল লক্ষীমপুৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তাজন বিল আদায়ৰ নামত ৰাজপথতে 20,000 টকা উৎকুষ্ট লওঁতে হাতে লোতে গ্ৰেপ্তাৰ হয় উৎকুষ্ট লওঁতে গ্ৰেপ্তাৰ হ'ল অভিযন্তা জয়ন্ত গোস্বামী লক্ষীমপুৰৰ পিএইচচিৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰে জয়ন্ত গোস্বামীক জয়ন্ত গোস্বামীৰ হেঙৰাবাৰীৰ ঘৰত দুৰ্নীতি নিবাৰকে অভিযান চলাইছে অভিযানত লাখে লাখে টকা উদ্ধাৰ কৰিছে দলটোৱে আৰু এতিয়ালৈকে উদ্ধাৰ হোৱা টকাৰ পৰিমাণ হৈছে 80 লক্ষাধিক টকা দুৰ্নীতি নিবাৰক শাখাই এই বৃহৎ পৰিমাণৰ ধন জব্দ কৰিছে গুৱাহাটীৰ হেঙৰাবাৰীৰ বাসগৃহত এই অভিযান এতিয়াও অব্যাহত আছে প্রধানমন্ত্রী মোদিয়ে কাইলৈ দাখিল করব মনোনয়ন পত্র 18 সংখ্যক লোকসভাত প্রতিনিধিত্ব করার বাবে দেশের প্রধানমন্ত্রী গৰাকীয়ে পুনৰবার বারাণসী সমষ্টিৰ পৰা নির্বাচনত প্রতিদ্বন্দ্বিতা করব মঙ্গলবাৰে মনোনয়ন দাখিলৰ পূর্বে প্রধানমন্ত্রী গৰাকীয়ে আজি বিয়লি মন্দিৰ নগৰীখনত এক বিশাল ৰোড শ্ব'ত অংশগ্রহণ করে সেনাই চন্দ্ৰবদ্ধ ধ্বনি সংসদ ধ্বনি দম্বৰু তথা মন্ত্ৰোচ্চাৰণৰ মাজেৰে প্রধানমন্ত্রী গৰাকীয়ে এই বিশাল ৰোড শ্ব'ত দেখুৱাইছে পোনপটীয়া সম্প্ৰচাৰ বারাণসী হিন্দু বিশ্ববিদ্যালয় গেটৰ পৰা কাশী বিশ্বনাথ ধামলৈ চতুর্থ গেটলৈকে লংগৰত খাদ্য প্ৰস্তুত কৰিছিল তেওঁ তাত থকা ভক্তসকলক খুৱাইছিল তাৰ পিছতে এনেধৰণে এই বিশাল ৰোডশ্বত অংশগ্ৰহণ কৰিছে ঠায়ে ঠায়ে তেওঁলৈ ফুল ছটিওৱা হৈছে আৰু ইয়াত কেৱল হিন্দু লোক বুলি নহয় মন্দিৰ নগৰী যদিও ইয়াত মুছলমান সম্প্ৰদায়ৰ লোকসকলেও তেওঁলৈ ফুল ছটিয়াইছে বাসগৃহসমূহৰ পৰা তেওঁলৈ এনেধৰণে ফুল ছটিওৱা হৈছে বিজেপি কৰ্মীসকল ঠায়ে ঠায়ে আছে আৰু লগতে বিশেষকৈ মহিলাসকলক বিশেষভাৱে দেখিবলৈ পোৱা গৈছে আৰু এয়া আমি দেখুৱাইছো বিজেপিৰ মহিলা মৰ্চাৰ যিসকল মহিলা আছে তেওঁলোকেও এনেধৰণে তেওঁলোকে বিশেষভাৱে আগে ভাগ লৈছে আৰু তাৰোপৰি এই ৰোড শ্ব'ত এতিয়ালৈকে আৰম্ভণিৰ পৰা এতিয়ালৈকে যদি চোৱা যায় ইয়াত অগণন জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে যিমানে আগবাঢ়ি গৈছে সিমানে সংখ্যা বৃদ্ধি পাইছে शैलेंद्र अगर आप हमें सुन पा रहे हो तो हम फिर से आपसे वही सवाल पूछेंगे कि आस्था से नहीं होगा खिलवाड़ और अपने 10 साल के रिपोर्ट कार्ड के साथ प्रधानमंत्री की मौजूदगी ये अपने आप में आज की इन तस्वीरों से कैसे आप देख रहे हैं कैसे जोड़ रहे हैं इसको বাৰাণসীৰ পৰা প্ৰধানমন্ত্ৰী মোদীয়ে কাইলৈ বাৰাণসীত মনোনয়ন পত্ৰ দাখিল কৰিব তাৰ পূৰ্বে 18 সংখ্যক লোকসভাত প্ৰতিনিধিত্ব কৰাৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ৰোড শ্ব'ৰ আয়োজন কৰিছে পুনৰবাৰ বাৰাণসী সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ মনোনয়ন দাখিলৰ পূৰ্বে যি ৰোড শ্ব' বাৰাণসীত উলিওৱা হৈছে সেই ৰোড শ্ব'ত বৃহৎ সংখ্যক লোকৰ সমাৱেশ দেখা গৈছে যোগী আদিত্যনাথে তেওঁ সহযোগিতা আগবঢ়াইছে লগতে আন আন একাংশ নেতা আছে পদব্ৰজে তেওঁৰ গাড়ীৰ সৈতে একাংশ নেতা আগবাঢ়িছে পথৰ দুয়োকাষে পুৰুষ মহিলা যুৱক সকলোৱে প্ৰধানমন্ত্ৰী মোদীক সম্ভাষণ জনাইছে মন্দিৰ নগৰী বুলি জনাজাত বাৰাণসী আৰু তাতে এই বিশাল ৰোড শ্ব' দেশৰ প্ৰধানমন্ত্ৰীয়ে সকলোকে হাত জোকাৰি সম্ভাষণ জনাই আগবাঢ়িছে চেহনাইৰ চন্দ্ৰবদ্ধ ধ্বনি সংসদ ধ্বনি দম্বৰু তথা মন্ত্ৰোচ্চাৰণৰ মাজেৰে প্ৰধানমন্ত্ৰী মোদীৰ এই ৰোড শ্ব' আগবাঢ়িছে বাৰাণসী হিন্দু বিশ্ববিদ্যালয়ৰ গেটৰ পৰা কাশী বিশ্বনাথ ধামলৈ চতুৰ্থ গেটলৈ ৰোড শ্ব' নৰেন্দ্ৰ মোদীৰ আৰু স্বাভাৱিকভাৱেই এই লোকসভা নিৰ্বাচনত বিজেপিয়ে সৰ্বোচ্চ উজাই দিছে শক্তি প্ৰদৰ্শন কৰিছে আৰু বিৰোধীয়েও তেওঁলোকৰ প্ৰতি পূৰ্ণ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে সেয়েহে এই নিৰ্বাচনী ৰণখন অধিক আকৰ্ষণীয় হৈ পৰিছে প্ৰতিটো দলেই নিজৰ নিজৰ প্ৰাৰ্থীৰ সমৰ্থনত প্ৰচাৰ তুংগত কৰি তুলিছে আৰু দেশৰ প্ৰধানমন্ত্ৰী যিটো সমষ্টিৰ প্ৰাৰ্থী সেই সমষ্টিটোত স্বাভাৱিকভাৱেই এক অনন্য পৰিৱেশে বিৰাজ কৰিবই আৰু সেয়া আমি দেখিবলৈ পাইছোঁ তাত বিজেপিৰ কৰ্মকৰ্তাসকলৰ উৎসাহ উদ্দীপনা আনন্দ প্ৰকাশ পাইছে আৰু সকলোকে সম্ভাষণ জনাই দেশৰ প্ৰধানমন্ত্ৰী মোদীৰ এই নিৰ্দিষ্ট গাড়ীখন আগবাঢ়িছে আৰু সকলোকে
উল্লেখ করা হয়েছে যাতে ভোট দিবলৈ যাতে সকলো লোক আহে আৰু বিজেপিৰ পক্ষত যাতে সকলোৱে ভোট দিয়ে সেই আহ্বান জনাইছে বিজেপিৰ নেতাসকলে। क्या कुछ कहती हैं तब जबकि चुनाव के बीच में जीवन जुजत हार मानिले अंधविश्वास और कुसंस्कार विरुद्धे साहसेरे जुज दिया बीरुबाला राभाय सोमवार पुवा जी एम सी एच 70 बछर बयस देहावसान घटे पद्मश्री बीरुबाला राभार राज्य मर्यादार गोवालपारा सम्पन्न बीरुबाला राभार शेषकृत्य এক সাহসী যোদ্ধাৰ জীৱন অৱসান পদ্মশ্ৰী বীৰুবালা ৰাভা আৰু নাই এই যুদ্ধ আছিল সমাজ সংস্কাৰৰ সপক্ষে তথ্য প্ৰযুক্তিৰ শিখৰত আৰোহণ কৰিও ডাইনী অন্ধবিশ্বাসৰ কৰাল গ্ৰাহৰ পৰা মুক্তি নিবিচৰা একাংশ জীৱশ্ৰেষ্ঠৰ বিৰুদ্ধে প্ৰত্যাহ্বান নিউচি থিয় হৈছিল পদ্মশ্ৰী বীৰুবালা ৰাভা। সোমবাৰে পুৱা জি এম চি এইচত চিকিৎসাধীন অৱস্থাতে 70 বছৰ বয়সত দেহাৱসান ঘটে বীৰুবালা ৰাভাৰ। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ বিগত কিছুদিন ধৰি হাস্পতালখনত চিকিৎসাধীন হৈ আছিল বীৰুবালা ৰাভা। বিগত দুটা দশক ধৰি ডাইনী অন্ধবিশ্বাসকে ধৰি ভিন্ন কুপ্ৰথাৰ বিৰুদ্ধে সমাজত জনসচেতনতাৰ সৃষ্টি কৰি আহিছিল বীৰুবালা ৰাভাই। গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ ঠাকুৰভিলা নামৰ এখন ভিতৰুৱা গাঁৱৰ এটি সাধাৰণ পৰিয়ালত 1954 চনত জন্মগ্ৰহণ কৰিছিল বীৰুবালা ৰাভাই। মাক হিচাপে অৱশ্যে দুটা মানে দৃষ্টিকোণৰ পৰা চাব পাৰি। এজন মানে তেওঁ সমাজকৰ্মী হিচাপে যথেষ্ট সফল, কিন্তু মাতৃ হিচাপে তেওঁ ক'ৰবাত ক'ৰবাত মানে আধুনিক মাতৃ হিচাপে মানে নিজৰ ল'ৰা ছোৱালীক যেনেকুৱা ধৰণৰ যত্ন ল'ব লাগে সেইটো অৱশ্যে তেওঁ কৰিব পৰা নাছিল, কাৰণ সমাজৰ কামত যিহেতু তেওঁ ব্ৰতী আছিল, সেই গতিকে মাতৃ হিচাপে তেওঁ বহুখিনি সেইটো আক্ষেপ আমাৰ নাই, কিন্তু মাতৃ হিচাপে হয়তো তেওঁ বহুত কৰিব পৰা নাছিল, কিন্তু সমাজৰ কাৰণে তেওঁ যথেষ্টখিনি কাম কৰি গৈছিল। আৰু কণ্টকময় শৈশৱ জীৱনৰ বাবে মাত্ৰ পঞ্চম শ্ৰেণীতে শৈক্ষিক জীৱন সামৰিবলৈ বাধ্য হোৱা বীৰুবালা ৰাভাই মানৱ সমাজলৈ আগবঢ়োৱা এই বৰঙণিৰ বাবে 2021 চনত ভাৰত চৰকাৰে পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰে। যিজন ব্যক্তিয়ে জনজাতি সমাজ বা অসমৰ সমাজ জীৱনৰ পৰা কুসংস্কাৰটো আঁতৰাবৰ কাৰণে যি অহৰহ সংগ্ৰাম কৰিছিল, এজন মানুহ আমাৰ মনত নোহোৱা হৈ গ'ল। আৰু তেওঁৰ পথেৰে যাতে যুৱ প্ৰজন্ম আগবাঢ়িছে মই তাকে অৱকাশ কৰিছোঁ, কাৰণ এটা সত্তা নোহোৱা হৈ গ'ল আৰু এই সত্তাই আহি থকা দিনসমূহত তেওঁৰ ঠাই কোনোদিন পূৰাব নোৱাৰিব। সৰুৰে পৰাই সামাজিক কাম কাজৰ প্ৰতি আগ্ৰহী বীৰুবালা ৰাভাই 2000 চনৰ পৰা প্ৰত্যক্ষভাৱে জঁপিয়াই পৰিছিল ডাইনী অন্ধবিশ্বাস বিৰোধী যুঁজত। বীৰুবালা ৰাভাৰ সাহসৰ বাবে ৰক্ষা পৰিছিল 34 গৰাকী লোকৰ প্ৰাণ। ২০২১ চনত ডাইনী হত্যাৰ বিৰুদ্ধে তেওঁ গোৱালপাৰা জিলাত মিছন বীৰুবালা আৰম্ভ কৰে আৰু 2012 চনৰ 30 অক্টোবৰত এই মিছনক ৰাজ্যিক অভিযান হিচাপে স্বীকৃতি দিয়ে চৰকাৰে। 2015 চনত গুৱাহাটী বিশ্ববিদ্যালয়ে বীৰুবালা ৰাভাক প্ৰদান কৰে ডক্টৰেট ডিগ্ৰী। 2008 চনত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে মুম্বাইত সম্বৰ্ধনা জ্ঞাপন কৰে বীৰুবালা ৰাভাক।
Biro Bala Rabha, can we have you on stage, please? Aye. Hers is a unique story. She's fought for women who are often branded as witches by the community and even sentenced to death. This often happens in Golpara district of Assam. She's traveled from village to village, held public meetings, and convinced the community to take a collective decision against this barbaric practice. দুহেজাৰ পাঁচ চনত নৰ্থ ইষ্ট নেটৱৰ্ক নামৰ গুৱাহাটীৰ এটা আগশাৰীৰ সংগঠনে শান্তিৰ নবেল বঁটাৰ বাবে প্ৰেৰণ কৰিছিল বিৰুবালা ৰাভাৰ নাম। মৃত্যুৰ আগ মুহূৰ্তলৈ সমাজৰ হকে কাম কৰা মহিয়সী নাৰীগৰাকীৰ মৃত্যুত মুখ্যমন্ত্ৰীৰ লগতে শোক প্ৰকাশ কৰিছে ভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকলে। ৰাজ্যবাসীৰ কাৰণে এটা বৰ দুখৰ খবৰ আৰু এটা ডাঙৰ ক্ষতিও আমাৰ ৰাজ্যখনৰ কাৰণে। সোমবাৰ দিনৰ ভাগত জি এম চি ইচ্ছৰ পৰা স্বভূমি গোৱালপাৰালৈ লৈ যোৱা হয় পদ্মশ্ৰী বিৰুবালা ৰাভাৰ নশ্বৰ দেহ। গোৱালপাৰাত ভিন্ন দল সংগঠন আৰু গুণমুগ্ধৰ শ্ৰদ্ধাঞ্জলিৰ অৰ্পণৰ পাছত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হয় বিৰুবালা ৰাভাৰ শেষকৃত্য। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত শেষকৃত্য পৰ্বৰ দিশটো পৰ্যবেক্ষণ কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু জয়ন্ত মল্ল বৰুৱাই। এটাই আশা ৰাখিছোঁ যে এইগৰাকী মহিয়সী নাৰী আমাৰ কাৰণে সাহসৰ প্ৰেৰণাৰ উৎস। সমাজৰ এই অন্ধবিশ্বাস কুসংস্কাৰবিলাকৰ বিৰুদ্ধে প্ৰতিগৰাকী ব্যক্তিয়ে যাতে তেখেতৰ অনুপ্ৰেৰণাৰে অনুপ্ৰাণিত হৈ সুন্দৰভাৱে ভৱিষ্যতৰ দিনত কাম কৰে, সেয়াই হ'ব তেখেতৰ প্ৰতি আমাৰ আচল শ্ৰদ্ধাঞ্জলি। গুৱাহাটীৰ পৰা প্ৰভাস সিঙৰ সহযোগত হীৰকজ্যোতি মালাকাৰ আৰু গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ব্ৰেকিং নিউজ, গুৱাহাটীত আনচাৰুল্লাহ বাংলা টীম গ্ৰেপ্তাৰ হৈছে। পল্টন বজাৰ ষ্টেচনত গ্ৰেপ্তাৰ হৈছে দুই দুধৰ্ষ উগ্ৰপন্থী। দুই উগ্ৰপন্থী বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছেৰে গুৱাহাটীলৈ আহিছিল। অসম আৰক্ষীৰ বিশেষ শাখালৈ দুয়োকে লৈ যোৱা হৈছে। এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল। গুৱাহাটী আগৰতলা হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছিল। মুঠৰ ওপৰত এই মুহূৰ্তৰ খবৰ পুনৰ এবাৰ কৈছোঁ, গুৱাহাটীত আনচাৰুল্লাহ বাংলা টীম গ্ৰেপ্তাৰ হৈছে। পল্টন বজাৰ ষ্টেচনত গ্ৰেপ্তাৰ হৈছে দুই দুৰ্ধৰ্ষ উগ্ৰপন্থী। দুই উগ্ৰপন্থী বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছলৈ গুৱাহাটীলৈ আহিছিল। অসম আৰক্ষীৰ বিশেষ শাখালৈ এতিয়া দুয়োকে লৈ যোৱা হৈছে। পল্টন বজাৰ ষ্টেচনত দুই দুধৰ্ষ উগ্ৰপন্থীক ৰখা হৈছে, গ্ৰেপ্তাৰ কৰা হৈছে। আমি নাম পুনৰবাৰ কৈছোঁ, বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছেৰে গুৱাহাটীলৈ আহিছিল। বহু পৰিকল্পনা আছিলে আৰু গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। বৰ্তমান অসম আৰক্ষীৰ বিশেষ শাখাত ৰখা হৈছে। কংগ্ৰেছ সম্পূৰ্ণৰূপে লক্ষ্যবিহীন। দেশত কতো ইণ্ডি এলায়েন্স চকুত পৰা নাই বুলি নিউজ 18 নেটৱৰ্কৰ মেনেজিং এডিটৰ অমিশ দেৱগণৰ সৈতে সাক্ষাৎকাৰত মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। অতি সহজে বিজেপি মিত্ৰজোঁটে 400 পাৰ কৰিবলৈ সক্ষম হ'ব বুলি মন্তব্য কৰি এইবাৰ বিজেপিয়ে হেট্ৰিক কৰিব বুলি প্ৰকাশ কৰে মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক গালি দি লাভ নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গালি প্ৰুফ। ব্যক্তিগত আক্ৰমণে তলাব নোৱাৰে প্ৰধানমন্ত্ৰী মোদীক। দৈনিক 2 কিলোগ্ৰামকৈ গালি খাই হেনো মোদীয়ে। বিৰোধীয়ে কৰি অহা ব্যক্তিগত আক্ৰমণক লৈ নিউজ 18ত এই বিশেষ মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। নিউজ 18 UP উত্তৰাখণ্ডৰ মেনেজিং এডিটৰ অমিশ দেৱগণৰ প্ৰধানমন্ত্ৰী মোদীৰ সৈতে হোৱা এক এক্সক্লুচিভ সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰত্যুত্তৰ দিলে বিৰোধী। লোকসভা নিৰ্বাচনৰ সময়ত বিৰোধীয়ে প্ৰায়ে ব্যক্তিগতভাৱে মোদীক কৰি অহা আক্ৰমণৰ উত্তৰত মোদীয়ে ক'লে যে তেওঁ গালি প্ৰুফ। বিৰোধীৰ গালিয়ে একো কৰিব নোৱাৰে প্ৰধানমন্ত্ৰী মোদীৰ। বিপৰীতে বিৰোধীয়ে যিমানেই বোকা ছুটিয়াব বিজেপিৰ পথত সিমানেই পদুম ফুলিব বুলিও কয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। মেৰে পুৰে চুনাও মে সবচে তীখি আলোচনা সবচে তীখি ভাষা জি অগর মেনে কহি শুনি হে তো ও মেরে বায়নাড কি সিট পে শুনি হে বায়নাড মে শুনি হে কেরল মে শুনি হে
जहां कांग्रेस की इतनी भद्दी तरीके से आलोचना हुई और कांग्रेस ने अपने इंडिया अलायंस के साथी के खिलाफ इतनी भद्दी भाषा में बोला। बीजेपी कामदार और विरोधी नामदार आख्यारी मोदी कय जे विरोधी गालित मैं विचलित नहं कारण आमार दरे कामदार मानुहे शैशवरे पराय गाली गालाजर सम्मुखीन हुआर अभिज्ञता आछे। मैं विरोधी गालिक व्यक्तिगत भावे नलौं बरं दैनिक 2 किलोग्राम कोई गाली खाई खाई मैं काम करार शक्ति हे पाऊं। हम तो कामदार है जी, वे नामदार है और हम कामदार लोग जन्म से ही गालियां सुन सुन करके बड़े हुए हैं, लोगों के लाते खाते खाते बड़े हुए हैं और इसलिए इन चीजों को हम मन पर लेते नहीं है। हम एक प्रकार से गाली प्रूफ बन गए हैं और तो मैं तो कहता हूँ, लोग मुझे कभी पूछते हैं मोदी जी आपकी इतनी बड़ी एनर्जी का रहस्य क्या है, तो मैं कभी मजाक में कहता हूँ कि मैं डेली 2 किलो गाली खाता हूँ और उसी से मुझे ऊर्जा मिलती है। ইপিনে লোকসভা নির্বাচনত কতো ইন্ডি এলায়েন্স চকুত পড়া নাই বলে বিরোধী কটাক্ষ করে মোদিয়ে কয় যে বিরোধীর কোনো লক্ষ্যই নাই, কংগ্রেস দল সম্পূর্ণরূপে লক্ষ্যবিহীন হয়ে পড়েছে। পহলে 3 চরণ কে যে চুনাব হুয়ে উসে মে সাফ দেখ রাহা হুঁ কংগ্রেস পার্টি কহো ইয়া উসকে সাথি কহো জি সবকে সব এক প্রকার সে দিশাহীন নজর আতে হ্যায়। आप देखिए आपको कहीं पर भी इंडी अलायंस नजर नहीं आएगा, वो नेता नहीं तय कर पा रहे हैं, वो एजेंडा तय नहीं कर पा रहे हैं। विरोधी 5 বছৰত 5 গৰাকী প্ৰধানমন্ত্ৰী ফৰ্মুলা উলিয়াইছে। বাতৰি কাকতত এই খবৰ পঢ়িবলৈ পোৱা বুলি মোদীয়ে কয় যে বিৰোধীৰ প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থীয়ে নিশ্চিত নহয়। ইন্ডি এলায়েন্স কে লোক নাম নহীঁ বতা পা ৰহে আৰু ৱো কহতে হে বাদ মে ফিৰ ইতনা ভি কহতে হে কি ভাই अभी एक मैंने कहीं अखबार में पढ़ा वो एक ऐसी फॉर्मूला ला रहे हैं जी, जिस फॉर्मूला में 5 साल में 5 प्रधानमंत्री, हर वर्ष 1 प्रधानमंत्री, अगर हर वर्ष 1 प्रधानमंत्री वो लाएंगे जी तो आप मुझे बताइए कि देश का क्या होगा। तो 5 साल में 5 प्रधानमंत्री इतने बड़े देश को वो समझ भी नहीं पाएंगे। সমগ্র দেশত বিজেপির পক্ষত ধুমুহার সৃষ্টি হওয়া বলে দাবি করে মোদিয়ে কয় অতি সহজেই বিজেপি মিত্রজোটে 400 পার করবলৈ সক্ষম হব। আনকি এইবার দক্ষিণ ভারতত সারপ্রাইজ রিজাল্ট হব বলে মন্তব্য মোদির। সবই রাজ্যকে ভ্রমণ সে মই দেখ রাহা হুঁ কি আঁধি হ্যায় আঁধি বড়ি আঁধি আর 2019 সে বড়ি বালি আঁধি 400 পার বহুত আরাম সে দেশ কি জনতা করনে বালি হ্যায়। विपक्ष 19 से 24 में विपक्ष के नाते भी विफल गया है, जो लोग विपक्ष के नाते भी विफल गए हो उनको इतना बड़े देश का कारोबार कौन देगा। आज भारतीय जनता पार्टी पूरे देश में है और पूरे देश में मैं कह रहा हूँ भारतीय जनता पार्टी हैट्रिक करेगी करेगी और करेगी और भारतीय जनता पार्टी भी अपने सारे रिकॉर्ड तोड़ेगी और NDA भी अपने सारे रिकॉर्ड तोड़े। तेलुगु स्टेट्स में आपको क्या लगता है आंध्रा में, आंध्र एंड तेलंगाना जी इस चुनाव में साउथ सबसे बड़ा सरप्राइज देगा। এই সাক্ষাৎকাৰত মুছলমানক ধৰ্মৰ নামত সংৰক্ষণ সার্জিকেল স্ট্রাইক আদি প্ৰসংগটো বিৰোধীক তুলা ধুনা দিয়ে মোদীয়ে। সংবিধান সভানে গম্ভীৰ চৰ্চা কৰকে তাই কিয়া থা কি ইছ দেশ মে ধৰ্ম কে আধাৰ পৰ আৰক্ষণ নহীঁ হোনা চাহিয়ে। पाकिस्तान भी सर्जिकल स्ट्राइक नहीं हुए ऐसा कहता नहीं है, पाकिस्तान भी नहीं कहता है। पाकिस्तान में जी सदन में उनके नेताओं ने भाषण किया है जी कि भाई ये जिस प्रकार से सर्जिकल स्ट्राइक करके जाते हैं, एयर स्ट्राइक करके जाते हैं और हम हाथ से हाथ जोड़ करके बैठे रहते हैं, ये उनके भाषण है वहां के। अगर हमारी बात नहीं माननी है, हमारी देश की सेना की बात नहीं माननी है जी, तो वो अपने मित्र पाकिस्तान के लोगों की बात तो सुन ले, उनको तो मान ले। न्यूज डेस्क रिपोर्ट, News 18 अहम नॉर्थ ईस्ट। গুৰুত্বপূৰ্ণ চৰকাৰী কাৰ্যসূচীলৈ ইৰাণলৈ ৰাওনা কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ বিভাগৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ইৰাণৰ সৈতে কেইবাখনো চুক্তি স্বাক্ষৰ কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে স্বাক্ষৰ কৰিব আৰু ভাৰতে ইৰাণৰ চাবাহাৰ বন্দৰ দীৰ্ঘম্যাদী লীজত লোৱাটো সুনিশ্চিত কৰি গুৰুত্বপূৰ্ণ চুক্তি স্বাক্ষৰ কৰাৰো সম্ভাৱনা আছে। পুৱাই ইৰাণলৈ ধাৱমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। নির্বাচনী ব্যস্ততা শেষ হল,
এতিয়া ব্যস্ত নিজৰ মন্ত্ৰিত্বৰ কৰ্ম সম্পাদনত। ইৰাণৰ এক ঐতিহাসিক অনুষ্ঠানত অংশ ল'ব কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সোমবাৰে পুৱাই ইৰাণলৈ ভাৰতীয় বিমান বাহিনীৰ এখন বিশেষ বিমানযোগে ধাৱমান হয়। ভাৰতে ইৰাণৰ চাবাহাৰ বন্দৰ দীৰ্ঘম্যাদী লীজত লোৱাটো সুনিশ্চিত কৰি গুৰুত্বপূৰ্ণ চুক্তি স্বাক্ষৰ কৰাৰ সম্ভাৱনা আছে। এই ঐতিহাসিক অনুষ্ঠানত ভাৰতৰ হৈ অংশগ্ৰহণ কৰিব সৰ্বানন্দ সোণোৱালে। এয়া ভাৰতৰ বাবে এক কৌশলগত মাইলৰ খুঁটি হিচাপে পৰিগণিত হ'ব, কিয়নো ই পাকিস্তানৰ কৰাচীৰ লগতে গোৱাদৰ বন্দৰক উপেক্ষা কৰি দক্ষিণ এছিয়া আৰু মধ্য এছিয়াৰ মাজত ইৰাণ হৈ ভাৰতৰ এক নতুন বাণিজ্যিক পথ মুকলি কৰিব। এই পদক্ষেপে ব্যৱসায়ৰ বাবে এক সংবেদনশীল আৰু ব্যস্ত পাৰস্য উপসাগৰ আৰু হৰ্মুজ প্ৰণালীৰ পৰা এক বৈপ্লৱিক পৰিবহণ পথ অম্বেষণ কৰাৰ বাবেও অৰ্থনৈতিক সুযোগৰ নতুন দিশ মুকলি কৰিব। ইতিমধ্যে ম্যানমাৰত ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে বিশেষকৈ গুৰুত্বপূৰ্ণ চিটুৱে বন্দৰ মুকলি কৰাৰ পাছত এইবাৰ চাবাহাৰ বন্দৰ অভিযানৰ এক চুক্তিয়ে ভাৰতৰ বৰ্ধিত সামুদ্ৰিক প্ৰসাৰৰ আন এক গুৰুত্বপূৰ্ণ সাফল্যক নিৰূপণ কৰিব। দুয়োটা বন্দৰ প্ৰকল্পৰ উদ্দেশ্য হৈছে সমগ্ৰ অঞ্চলটোত বৰ্ধিত চীনা উপস্থিতি নিষ্ক্ৰিয় কৰা। উল্লেখযোগ্য যে সৰ্বানন্দ সোণোৱালে ঠিক এবছৰৰ আগতে 2023 চনৰ মে মাহত ম্যানমাৰৰ চিটুৱে বন্দৰটো উদ্বোধন কৰিছিল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। পঞ্জাবত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ। পঞ্জাবৰ পাটিয়ালাত বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পাটিয়ালাৰ বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন দাখিল পৰ্বত ভাগ লোৱাৰ পাছতে অংশগ্ৰহণ কৰে দীঘলীয়া ৰোড শ্বত। ৰিজাল্ট আনে কা জৰুৰত নেহি, আজি আপ লোগোঁ নে ৰিজাল্ট দে দিয়া হে কি পাটিয়ালা মে বিজেপি জিতনে ৱালা হে। উসমে মেৰা मैं पहले चुनाव लड़ा था 1996 में, हालांकि मेरा उम्र 55 इयर्स है। पहला चुनाव में लड़ा था 27 साल में, काफ़ी मैं चुनाव देखा हूं। आज पटियाला में जो मैंने माहौल देखा हूं, मेरा मन में कोई संदेह नहीं है महारानी प्रणीत कौर यहां से एमपी बनेगा, ये पक्का हो चुका है। मैं दो चार बातें करना चाहूँगा। यहाँ में मैंने देखा राम लाला को लेके बहुत उत्साह है और उत्साह होना भी चाहिए, लेकिन हमारा काम अधूरा है। अभी भी कृष्ण जन्मभूमि हमें करना बाकी है, हमारा काम अधूरा है। अभी भी ज्ञान बापी मस्जिद का जगह में हमारे भोले बाबा का मंदिर बनना है और आगे जाके पाक ऑक्युपाइड कश्मीर को भी भारत में लाना है, तो हमारे काम बाकी है। कभी कभी राहुल बाबा पूछते हैं कि मोदी जी को सारसी क्यों चाहिए। मैं राहुल बाबा को बोलता हूँ, राहुल बाबा वो आपका दिमाग में नहीं आएगा। कोई नहीं सोचा था कि मोदी जी 370 खत्म करेगा, कोई नहीं सोचा था मोदी जी रामलाला का प्राण प्रतिष्ठा भी करेगा। मैं तो ये विश्वास करता हूँ कि सारसी आने का बाद मोदी जी पाक ऑक्युपाइड कश्मीर को भारत लेके आएगा, ये मैं विश्वास करता हूं और होने वाला भी है। পশ্চিমবংগৰ বিভিন্ন প্ৰান্তত সোমবাৰে সংঘটিত হল নিৰ্বাচন কেন্দ্ৰিক হিংসা। ভোটগ্ৰহণৰ মাজতে বৰ্ধমান জিলাত নিৰ্বাচনী হিংসা উত্তপ্ত কৰিলে পৰিস্থিতি। দুৰ্গাপুৰ বেৰহামপুৰত বিজেপি আৰু টিএমচিৰ কৰ্মীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ। বৰ্ধমান জিলাৰ মন্তেশ্বৰত বিজেপি প্ৰাৰ্থী দিলীপ ঘোষৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী। দিলীপ ঘোষৰ বাহনত আক্ৰমণ তৃণমূল কৰ্মী। বৰ্ধমানত দিলীপ ঘোষৰ কনভয়ত আক্ৰমণ চলাই তৃণমূল কংগ্ৰেছ কৰ্মীয়ে কনভয়ৰ গাড়ী ভঙাৰ অভিযোগ উত্থাপিত হৈছে। দিলীপৰ কনভয়ৰ বাহন ভঙাৰ ঘটনাত দুই জোৱানো আহত হৈছে। कुछ टीएमसी के गुंडे लोग हैं यहाँ वार कर रहे हैं, ये सारे रोड को अपना कब्जे में रखने का कोशिश कर रहे हैं, लोगों का आवागमन में काफी तकलीफ हो रहे हैं। तो ये भी मैंने दरखास्त किए हैं ये कि इलेक्शन कमीशन को इसको हटाओ, इसको डिस्पर्सल किया जाए, क्योंकि लोगों के आवागमन में कोई तकलीफ हो, कोई दिक्कत हो।
অন্ধ্র প্রদেশের গুন্টুরত এটা ভোট গ্রহণ কেন্দ্রত ভোটদানের মাজতে সৃষ্টি হওয়া প্রীতিকর পরিস্থিতি। ওয়াইএস আরএসপির বিধায়ক এ শিবকুমারে আক্রমণ করে হাড়ি পাতি থাকা ভোটারক। অন্ধ্রপ্রদেশত ভোটারক আক্রমণের এয়া ঘটনা আর বিধানসভা প্রার্থীয় আক্রমণ করেছে। ভোট কেন্দ্রত নিজের অধিকার সাব্যস্ত করবলে হাড়ি পাতি থাকা এজন ভোটারক প্রচণ্ড চরখুঁধালে তেনালীর ওয়াইএস আরএসপির বিধায়ক শিবকুমারে। লগেলগে বিধায়কগুলো প্রত্যুত্তর দিয়ে ভোটারগুলো ইয়ার পিছতেই শিবকুমারের সমর্থকে গুরুলা গুরুলক প্রহার করে ভোটারগুলো। গুন্টুর জেলার এটা ভোট কেন্দ্রত সংঘটিত হয় এই মারপিটের ঘটনা। ঘটনাস্থলীত আরক্ষীর দল উপস্থিত হয়ে উদ্ধার করে ভুক্তভোগী ভোটারগুলো। সম্প্রতি সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়েছে মারপিটের এই দৃশ্য। ঘোষণা হল সিবিএসইর দশম দ্বাদশ শ্রেণীর ফলাফল। দশম শ্রেণীত উত্তীর্ণ হার 93.60%, দ্বাদশ শ্রেণীত উত্তীর্ণ হার 87.98%। বিগত বর্ষের তুলনায় দ্বাদশ শ্রেণীত উত্তীর্ণ হার হয়েছে 0.65% বৃদ্ধি পাইছে। দ্বাদশ শ্রেণীত ছাত্রতক ছাত্রীর উত্তীর্ণ হার অধিক হয়েছে। দ্বাদশ শ্রেণীত ছাত্রীর উত্তীর্ণ হার 91%। গুয়াহাটীত দ্বাদশ শ্রেণীর উত্তীর্ণ হার হয়েছে 82.5%। 99.91% দ্বাদশ শ্রেণীর উত্তীর্ণ শীর্ষত হয়েছে ত্রিবান্ডব। 99.4% তৃতীয় স্থানত আছে বিজয়ওয়াড়া। দশম শ্রেণীত উত্তীর্ণ শীর্ষত আছে ত্রিবান্ডম। ত্রিবান্ডমত দশম শ্রেণীত উত্তীর্ণ হার হয়েছে 99.75%। দশম শ্রেণীত 99.60% উত্তীর্ণরে দ্বিতীয় স্থানত আছে বিজয়ওয়াড়া। গুৱাহাটী মণ্ডলৰ দশম শ্রেণীর ফলাফল অতি শোচনীয়। নিম্ন উত্তীর্ণ হারে গুৱাহাটী মণ্ডলৰ ফলাফল 77.94%। আর বাতরি দেখতে সময় হয়েছে বাণিজ্যিক বিরতির।